অৱতল দাপোনৰ ক্ষেত্ৰত আমি ৰশ্মিচিত্ৰ আকাৰ আগত ভাঁজ বাহাৰ ধোৱা ভাঁজকেন্দ্ৰ এইখিনি কথা আমি জানিব লাগিব যে অৱটল দাপোনখন যিটো গোলকৰ অংশ অৰ্থাৎ অৱটল দাপোন এটা গোলকৰ অংশ এই গোলকটোৰ অলপ এই অংশখিনিৰ এই যিটো গোলক আছিল সেই গোলকটোৰ যিটো কেন্দ্ৰবিন্দু আছিল সেইটোকে কোৱা আমাৰ ভাঁচকেন্দ্ৰ আৰু আমাৰ এই ভাছ মুখ্য এইডাল মুখ্য অক্ষ মুখ্য আৰু আমাৰ এই দাপোনৰ দাপোনক মুখ্যকৈ যিটো বিন্দু চেট কৰে এইটোক মেৰু বিন্দু বুলি কয় যাক আমি পি বুলি লিখোঁ আৰু এইটো কি আমাৰ ভাস্কে ভাস্কেন্দ্ৰক আমি চি বুলি লিখোঁ এই চি আৰু পি বিন্দুৰ মাজৰ বিন্দুটো হ'ল আমাৰ এফ বিন্দু যাক আমি ফকাছ বিন্দু বুলি কওঁ এই ভাস্কেন্দ্ৰৰ পৰা এই পি বিন্দুৰ মাজৰ এইখিনিক কয় আমাৰ ভাজ ব্যাসাৰ্দ যাক আমি আৰ বুলি কওঁ ভাজ ব্যাসাৰ্দ আৰু এই চিৰ পৰা পিৰ এইখিনি কয় ভাজ বা আৰু দ এই এফ বিন্দুটো ক'ত আছে এই দুটাৰে মাজত আছে অৰ্থাৎ এই আৰটো যদি আমাক দজ হয় এই এফৰ পৰা বি অৰ্থাৎ ফ'কাছ দুৰ্গ ফকাছ দুৰ্গ কি ফ'কাছ বিন্দু আৰু মেৰুৰ মাজৰ দুৰ্গটোক ফ'কাছ দুৰ্গ বুলি কয় এই ফ'কাছ দুৰ্গ এইখিনি যদি গোটেইখিনি দজ হয় এইখিনি কিমান হ'ব পাঁচ হ'ব অৰ্থাৎ আৰ টো যদি আমাক দিয়াই থাকে আৰ ধৰা হ'লে আমাক কি দি আছে টেন আমি এফ টু ওলাব পাৰিম এফ কেনেকৈ ওলাব পাৰিম এফ ইজিকেল টু আৰ বাই টু আৰ কিমান দি আছিল টেন বাই টু ইজিকেল টু ফাইভ ফাইভ চেণ্টিমিটাৰ অৰ্থাৎ আৰ দিয়াই থাকিলে আমি এফ ওলাব পাৰিম এইখিনি গম পালোঁ অৱতল দাপনৰ ক্ষেত্ৰত লক্ষ্য বস্তু যেতিয়া আমি অসীমত ৰাখিম আমি অবতল দাপনৰ ক্ষেত্ৰত ছয়টা পিকচাৰ পাম ৰশ্মিচিত্ৰ ছয়টা পাম তাৰ প্ৰথমটো আমাৰ লক্ষ্যবস্তু অসীমত ৰাখিলে অৰ্থাৎ আমাৰ আমি দাপনখন যদি আঁকি লওঁ অৱতল দাপনখন আঁকি ল'লোঁ আমাৰ এইটো ভাস্কেন্দ্ৰ এইটো ফকাশ বিন্দু এফ বিন্দু আমাৰ অসীমত যদি ৰাখোঁ অসীমত আমি ৰাখিলোঁ অসীমত গঠন ৰখাৰ পিছত চিত্ৰটো কেনেকুৱা হ'ব আমাক হাফিয়ালৈ গৈছিলে এবাৰ কামৰূপ ডিষ্ট্ৰিকত মুখ্য অক্ষুৰ সমান্তৰালকৈ যোৱা ৰশ্মি সদায় ফকাছ বিন্দুৰ মাজেৰে পাৰ হৈ যায় এইটো ৰশ্মি এনেকুৱা আহি এনেকৈ ফকাছ বিন্দুৰ মাজেৰে পাৰিছিল আকৌ এইফালৰ পৰা যোৱা এইটো ৰশ্মি আকৌ ফকাছ বিন্দুৰ মাজেৰে কি হ'ব পাৰ হৈ যাব কাঢ় চিন দিব লাগিব দেই আমি কাঢ় চিন দিলে জিৰো আমাৰ নিদিও আমাক ক'ত কটা কাটি কৰিছে বিন্দুকেইটাই এফ বিন্দুত অৰ্থাৎ ফকাচ লক্ষ্য বস্তু যেতিয়া আমি অসীমত ৰাখিম প্ৰতিবিম্বক গঠন হ'ব ফকাছ বিন্দুত আৰু প্ৰতিবিম্ব কেনেকুৱা হ'ব একদম সৰু যাক বিন্দুসমূহ বুলি কৈছোঁ এতিয়া কথাটো হ'ল এই ৰশ্মিচিত্ৰটোৰ এই প্ৰতিবিম্বটোৰ প্ৰকৃতি যেতিয়া লিখে প্ৰতিবিম্বৰ প্ৰকৃতি লিখিব যদি আমাক দিয়ে প্ৰকৃতিত মেইনলি আমি কি লিখিব লাগিব প্ৰতিবিম্বটো সৎ নে অসৎ আৰু ওলোটা নে থিয় সেইটো বস্তু লিখিব তাৰ আগত এইটো বস্তু চাই লওঁ এই যে চাবা অৱতল দাপোন এখন এইখন অৱতল দাপোন অৱতল দাপোনৰ এইটো চাইডে ৰং কৰি ধৰিছোঁ অৰ্থাৎ এইটো পিছফাল এইটো কি পিছফাল আৰু এইটো সন্মুখফাল বা আগফাল আগফাল বা সন্মুখফাল বুলি ক'ব পাৰোঁ এতিয়া এই আগফালে যিমান প্ৰতিবিম্বৰ সৃষ্টি হ'ব আগফালে সৃষ্টি হোৱা প্ৰতিবিম্ববোৰ কি হ'ব সৎ আৰু ওলোটা সৎ আৰু ওলোটা আৰু পিছফালে যিমান প্ৰতিবিম্ব গঠন হ'ব সেইবোৰ কি হ'ব অসৎ আৰু কি থিয় এই বস্তুটো এইটো আঁকি ল'লি হ'ল এনেকৈ এনেকৈ আমি আঁকি ল'ম বাকী যাতে মনত ৰাখিম যে দাপোনখনৰ যদি আগফালে প্ৰতিবিম্ব গঠন হৈছে প্ৰতিবিম্বটো সৎ আৰু ওলোটা আৰু যদি পিছফালে গঠন হৈছে আমাৰ প্ৰতিবিম্ব অসৎ আৰু কি থিয় এই পিকচাৰটোত আমাৰ প্ৰতিবিম্ব ক'ত গঠন হৈছে প্ৰতিবিম্ব দাপোনখনৰ আগফালে গঠন হৈছে অৰ্থাৎ প্ৰতিবিম্বটো আমাৰ কি প্ৰতিবিম্ব সৎ আৰু কি ওলোটা হ'ব সৎ আৰু ওলোটা এনেকৈ আমি গোটেইকেইটা চাওঁ এতিয়া নেক্সট আমি পাম চিৰ আমাক লক্ষ্য বস্তু যেতিয়া চিৰ বাহিৰত চি কোনটো আমাৰ এইটো চিৰ বাহিৰত বুলি কওঁতে আমি লক্ষ্য বস্তুটো ইয়াত ৰাখিম ৰাখি আমি মুখ্য অক্ষুৰৰ সমান্ত এডাল মুখ্য অক্ষ মুখ্য অক্ষৰ সমান্তৰালকৈ যোৱা পোহৰৰ ৰশ্মি লগে লগে কাচিন দিম সদায় ফকাশ বিন্দুৰ মাজেৰে পাৰ হৈ যায় আমি জানো কাচিন দিয়া তাৰপিছত আমাৰ ইয়াৰ পৰা পোহৰৰ ৰশ্মি এটা ভাস্কেন্দ্ৰৰ মাজেৰে যাব ভাস্কেন্দ্ৰৰ মাজেৰে পাৰ হৈ যোৱা পোহৰৰ ৰশ্মি সদায় যোৱা বাটেৰে আকৌ উভতি আহে উভতি আহিল ইয়াত চোৱা ক'ত কটা কটি কৰিছে ইয়াত আমাৰ প্ৰতিবিম্বটো ক'ত গঠন হ'ব ইয়াত গঠন হ'ব আৰু প্ৰতিবিম্বটো ওলোটা হ'ব প্ৰতিম্বৰ প্ৰকৃতিত কি লিখিম আমি প্ৰতিব্বটো ক'ত গঠন হৈছে এইখন দাপোন দাপোনৰ যিহেতু সন্মুখ ফালে সৃষ্টি হৈছে এইটো দাপোনৰ সন্মুখ ফাল এইটো পিছফাল সন্মুখ ফালে সৃষ্টি হৈছে প্ৰতিবিম্ব কি হ'ব সৎ আৰু কি ওলোটা ঠিকে আছে তিনি নম্বৰ আমি পাম লক্ষ্য বস্তু যেতিয়া চিত ৰাখিম চি মানে কি ভাস্কেণ্ডত ৰাখিম এতিয়া চোৱা মই আঁকি আঁকি লৈছোঁ আগে আমাৰ জোখ পেটে সমান্তৰা ল'ম দেই আমি চি আৰু ইয়াৰ পি বিন্দুৰ মাজৰ মাজত ল'ম সো মাজত ল'ম নহ'লে ইয়াত কাট আমাৰ নিমিলেই বেলেগ হ'ব আকৌ নহ'লে আমি ইয়াত ছিট ৰাখিলোঁ আমি মুখ অক্ষৰ সমান্তৰালকৈ যোৱা পোহৰৰ ৰশ্মি এটা ক'ত হ'ব প্ৰথম আমি এটা আঁকিম ফক এপ বিন্দুৰ মাজেৰে পাৰ হৈ আহিব ঠিক আছে তাৰপিছত এটা পোহৰৰ ৰশ্মি আমি এপ এপৰ মাজেৰে পোহৰৰ ৰশ্মিটো আঁকিম আৰু এই ডাবোনত থেকা খাই আমাৰ মুখ্য অক্ষৰ সমান্তৰালকৈ গুচি আহিব য'ত কটা ক'ত কটা ক'ত কৰিছে এই ছিট এইটো অলপ আমাৰ বাকীকেইটাতকৈ অকণমান এক্সেপশ্যনেল হয় কি ইয়াত লক্ষ্য বস্তু যিমান ডাঙৰ আকাৰ আছিল আৰু প্ৰতিবিম্বৰ আকাৰ সমান ইয়াত যদি লক্ষ্য বস্তু পাঁচ চেণ্টিমিটাৰ প্ৰতিবিম্ব পাঁচ চেণ্টিমিটাৰ প্ৰকৃতিটো কি লিখিম সৎ আৰু ওলোটা পৰীক্ষাত আমাক আঁকি দিব পাৰে যে আঁকিৰ বাবে লক্ষ্য বস্তু যেতিয়া আমি ভাস্কেন্দ্ৰত ৰাখিম তেতিয়া গঠন হোৱা প্ৰকৃতি প্ৰতিবিম্বৰ চিত্ৰ আকাৰ এনেকৈ দি দিব পাৰে বা এইটো এনেকুৱা ক'ব পাৰে অৱতল যাপনৰ ক্ষেত্ৰত ক'ত লক্ষ্য বস্তু ৰাখিলে আমি প্ৰতিবিম্বৰ আকাৰৰো লক্ষ্য বস্তুৰ আকাৰত সমান হয় আমি ভাস্কেন্দ্ৰত ৰাখিলে তাৰপিছত আমি পাম লক্ষ্য বস্তু যেতিয়া চি আৰু এফৰ মাজত অৰ্থাৎ ভাস্কেন্দ্ৰ আৰু ফকাশবিন্দুৰ মাজত যেতিয়া আমি লক্ষ্য বস্তু ৰাখিম তেতিয়া আমাৰ গঠন চিত্ৰ আগবাঢ়িব মুখ্যক্ৰ সমান্তৰালকৈ পুহৰ ৰশ্মি যায় প্ৰথম আমাৰ ফকাশ বিন্দুৰ মাজেৰে পাৰ হ'ব তাৰপিছত আমি যদি ফকাশ বিন্দুৰ মাজেৰে পাৰ কৰি দিওঁ ইয়াত থকা খায় আমাৰ এইফালেৰে গুচি আহিব অৰ্থাৎ প্ৰতিম্বৰ গঠশংকৰ হ'ব ইয়াত প্ৰতিম্বৰ সৎ আৰু প্ৰকৃতি কি সৎ আৰু ওলোটা ওলতা ওলোটা আমাৰ কাৰ চিন দিব লাগিব দেই এইটো আমাৰ কিতাপত এই চিৰ মাজেৰে এনেকুৱা আহি ইয়াত কটা কটি কটা তেনেকৈও দেখায় এনেকৈ এটা পোহৰৰ ৰশ্মি এনেকৈ দেখাব পাৰি চাই ল'ব তাৰপিছত আমাৰ লক্ষ্য বস্তু যেতিয়া ফকাশত ৰাখিম অৰ্থাৎ এফ বিন্দুত ৰাখিম আমি দাপোনখন আঁকি ল'ম দাপোনৰ পিছফালে ৰং দিম দেই তাৰপিছত আমি চি এফ সকলো ক'ত ৰাখিম আমি এফত ৰাখিলেই আমাৰ মুখ্য সমান্তৰালভাৱে পোহৰৰ ৰশ্মি যাব ক'ৰ মাজেৰে হ'ব এফৰ মাজেৰে তাৰপিছত আৰু এটা পোহৰৰ ৰশ্মি ক'ত হ'ব আমাৰ এই চিৰ মাজেৰে যাব চিৰ মাজেৰে আমাৰ ভাস্কেন্দ্ৰৰ মাজেৰে যোৱা পোহৰৰ ৰশ্মি সদায় অহা বাটেৰে উভতি আহে অৰ্থাৎ এইটো ক'ত গঠন হ'ব আমি ক'ম অসীমত গঠন হ'ব অৱতল লাভনৰ ক্ষেত্ৰত অসীমত গঠন হোৱা প্ৰতিবিম্ব লক্ষ্যবস্তু ক'ত ফকাছত অৰ্থাৎ ফকাছত ৰাখিলে প্ৰতিব ক'ত গঠন হ'ব অসীমত এইটো কিন্তু সৎ আৰু ওলোটাই যদিও বা অসীমত হ'ব কোনফালে অসীমত হ'ব আমাৰ দাপোনৰ সন্মুখ ফালে অসীমত গঠন হ'ব আমাৰ নেক্সট আছে লাষ্ট এইটো আমাৰ অৱতল দাপোনৰ ছয়টা পিকচাৰ পাম আমি অৱতল দাপোনত যেতিয়া আমি লক্ষ্য বস্তু ক'ত ৰাখিম ফকাচ পিন্ধো মেৰুৰ মাজত দাপোনখন আঁকি লওঁ ফকাছ এইবিলাক জোখ ভালকৈ ল'ব লাগিব দেই জুখি এইখিনি যদি দছ লয় সেইখিনি মাজত সোমাজত দিব লাগিব এফটো এফ আৰু পিৰ মাজত অৰ্থাৎ ফকাছ আৰু মেৰুৰ মাজত যদি আমি কি ৰাখোঁ লক্ষ্য বস্তু ৰাখোঁ আমাৰ কি হ'ব প্ৰথম পৰ ৰশ্মি ক'ৰ মাজেৰে হ'ব এফৰ মাজেৰে নেক্সট আমাৰ চিৰ মাজেৰেই তাৰপিছত কি হ'ব চিৰ মাজেৰেই অহা ৰশ্মি অহা পাতেৰে উভতি যায় দাপোনৰ পিছফালে আমাৰ এইগো গঠন কৰিব ইয়াত গঠন কৰিব ইয়াত গঠন হ'ব প্ৰতিবিম্বটো দাপোনৰ পিছফালে গঠন হ'ব পিছফাল আমাৰ আৰু এইটোৰ প্ৰকৃতি যদি আমি লিখোঁ প্ৰকৃতি কি হ'ব আমাৰ দাপোনৰ যদি পিছফালে গঠন হয় প্ৰকৃতি কি হয় বুলি কৈছোঁ অসৎ আৰু কি হ'ব থিয় অসৎ প্ৰতিবিম্ব আৰু থিয় প্ৰতিবিম্ব গঠন হ'ব ক'ত লক্ষ্য বস্তু যেতিয়া ফকাছ আৰু মেৰুৰ মাজত ৰাখিম এইটো এক্সেপশ্যনেল অলপ আমাক শ্বৰ্ট কুৱেশ্যন সোধে যে অবতল দাপোনৰ ক্ষেত্ৰত ক'ত আমি থিয় প্ৰতিবিম্ব পাম বা অসৎ প্ৰতিবিম্ব পাম লক্ষ্য বস্তু যেতিয়া ফকাছ আৰু মেৰুৰ মাজত ৰাখিম তাৰপিছত যদি আমি উত্তল দাপোন চাওঁ উত্তল দাপোনখন আমাৰ ৰং আমাৰ ক'ত থাকে এইফালে যদি ৰং কৰোঁ আমাৰ চি অৰ্থাৎ এই গোলকটোৰ কেন্দ্ৰবিন্দু কোনফালে থাকোঁ এইফালে থাকিব চি আৰু এফ হয়নে চি আৰু এফ ইয়াত আমাৰ উত্তৰ দাপোনৰ ক্ষেত্ৰত প্ৰতিবিম্ব গঠন চিত্ৰ দুটাই পাম এতিয়া উত্তৰ দাপোনৰ ক্ষেত্ৰত অসীমত ৰাখিলে প্ৰথম আমাৰ চিত্ৰ পাম লক্ষ্য বস্তু যেতিয়া ক'ত ৰখা হয় অসীমত ৰখা হয় অসীমত ৰাখিলে আমাৰ প্ৰতিবিম্বটো কেনেকুৱা হ'ব অসীমত ৰাখিলে সেইফালে দত দত দি দিবা দেই দত ক'ত গঠন হ'ব আমাৰ থেকা খাই কিনে ইফালে গুচি যাব থেকা খাই পিনে ইফালে গুচি আহিব আৰু প্ৰতিবিম্বটো আমাৰ গঠন কৰিব ইফালে গঠন কৰিব এক বিন্দুত ইয়াত গঠন কৰিব অৱশ্যে উত্তল দাপোনৰ ক্ষেত্ৰত অসীমত যদি আমি লক্ষ্য বস্তু ৰাখোঁ প্ৰতিবিম্ব গঠন হ'ব ক'ত ফকাছ বিন্দুত আৰু প্ৰতিবিম্ব কেনেকুৱা হ'ব আমাৰ বিন্দুসমূহ অতি সৰু উত্তল দাপোনৰ ক্ষেত্ৰত প্ৰতিবিম্ববিলাক সৰু হয় আমি জানোৱেই আৰু এইটো সৎ হ'বনে সদ হ'ব এইটো দাপোনৰ আগফালে নে পিছফাল দাপোনৰ এইটো পিছফাল যিহেতু ৰংটো কোনফালে দিছোঁ এইটো ৰং ক'ত দেই পিছফালে দেই এইটো পিছফাল এই পিছফালে যদি আমাৰ প্ৰতিবিম্ব গঠন হয় প্ৰতিবিম্ব সদায় কি অসৎ আৰু কি থিয় ঠিকে আছে